মোৰ গৰু কেইটামানহে আছিলে, মাজতে মই গৈ দম দিলোঁ সিহঁতক। দম দি অহাৰ পিছত সিহঁতৰ পুলিচ আহিছে, মোক ডাইৰেক্ট বন্দুক দেখাইছে পুলিচে, বন্দুক দেখাই চৰ মাৰিছে, থাপৰ মাৰিছে, মাৰি মানে ডাইৰেক্ট ধৰি লৈ গৈছে। এইফালে ডাইৰেক্ট আমাৰ মেইন ৰাস্তা আছে, এইফালে অহা নাই, পাহাৰে পাহাৰে লৈ গৈছে, লৈ গৈ থানাত লৈ গৈছে। তাৰপৰা বেকগ্ৰাউণ্ডত গাঁৱৰ ৰাইজ আছিলে, আমাৰ গাঁৱৰ ৰাইজে সহায় কৰিছে বহুত, চবে মানে গৈ পিনি কোৱা পক্ষতে চি আৰ পি কেম্পত থৈ গৈছে। তাৰপিছত আমাৰ থানাৰ সকলোৱে সহায় কৰিছে। নাগালেণ্ড পুলিচে ধৰিছে, নাগালেণ্ড পুলিচে গৈ ডাইৰেক্ট ঘৰৰ পৰা আনিছে, মানে অসম পুলিচ আছিলে। কি কাৰণে ধৰিবলগীয়া হ'ল? কি কাৰণে ধৰিবলগীয়া হ'ল মানে, ইহঁতে মই তাত ধৰক মোৰ গৰু হৈ আছে, মই ইহঁতৰ ঘৰত গ'লোঁ, মোৰ গৰু এটা কাটি দিলে, গৰুটো কটা অৱস্থাত মানে মই সেইখিনি কথা ক'বলগীয়া হ'ল। দম দিছোঁ মই দম দিলোঁ, তাৰপৰা মোক আহি পিনি সিহঁতি কেছ কৰিছে, মোৰ ওপৰত কেছ কৰি দুমাহৰ আগত কেছ কৰিছিলে, সেইটো দুমাহ এতিয়া কেছ নহয়, দুমাহৰ আগৰ কেছে। আপোনাক ক'ত ক'ত মাৰিছে? মাৰিছে মোক চৰ মাৰিছে, ঘৰৰ ওচৰতে মাৰিছে, মোক বেলেগত ক'তো মৰা নাই, তাত দম দিছে মোক। তাৰপিছত মাটি কথা কৈছে, তহঁতক মাটি দিছোঁ আমি কৈছে, সেইটো আচলতে আমাৰ মাটি হয়, সিহঁতি কৈ থাকে আমাৰ মাটি আমাৰ মাটি। সিহঁতি মেইনলি মাটি কথা কৈ লৈ মোক বহুত দম দিছে তাত, এইটো মাটিত তহঁতি থাকিবলৈ নাপাওঁ, আমাৰ মাটি, তহঁতক খাব দিছোঁ, বব দিছোঁ, থাকিব দিছোঁ। আৰে মাটিখিনি লৈ সিহঁতি সদায় মানে মাটি কথাটোৱে কয়। এতিয়া মোক য'ত থানাত লৈ গৈছে নহয়, বেছি জেং নলিয়াবি গৈছে, মাটি কথা লৈ লৈ তহঁতি প্ৰব্লেম উলিয়াইছে, এইটোৱে প্ৰব্লেমটো কৈছে। তহঁতি মাটিৰ কাৰণে কাজিয়া লাগি থাকিব কৈছে, তহঁতক মাটিটো দিছোঁ যখন তহঁতি থাক কৈছে তাত। আৰে আমি বাৰী পাতি থৈছোঁ, আমাৰ বাৰীহে, সিহঁতি আমাৰ বাৰী মতেতো চলিব ন, সিহঁতৰ মতে কেনেকৈ চলিব? সমস্যাটো সদায় চলি আছে নেকি? সদায় নহয়, আজি বছৰ বছৰ পৰা চলি আছে। দম দি অহাৰ পিছত সিহঁতৰ পুলিচ আহিছে, মোক ডাইৰেক্ট বন্দুক দেখাইছে পুলিচে, বন্দুক দেখাই চৰ মাৰিছে, থাপৰ মাৰিছে, মাৰি মানে ডাইৰেক্ট ধৰি লৈ গৈছে। এইফালে ডাইৰেক্ট আমাৰ মেইন ৰাস্তা আছে, এইফালে অহা নাই, পাহাৰে পাহাৰে লৈ গৈছে, লৈ গৈ থানাত লৈ গৈছে। তাৰপৰা বেকগ্ৰাউণ্ডত গাঁৱৰ ৰাইজ আছিলে, আমাৰ গাঁৱৰ ৰাইজে সহায় কৰিছে বহুত, চবে মানে গৈ পিনি কোৱা পক্ষতে চি আৰ পি কেম্পত থৈ গৈছে। তাৰপিছত আমাৰ থানাৰ সকলোৱে সহায় কৰিছে। নাগালেণ্ড পুলিচে ধৰিছে, নাগালেণ্ড পুলিচে গৈ ডাইৰেক্ট ঘৰৰ পৰা আনিছে, মানে অসম পুলিচ আছিলে। কি কাৰণে ধৰিবলগীয়া হ'ল? কি কাৰণে ধৰিবলগীয়া হ'ল মানে, ইহঁতে মই তাত ধৰক মোৰ গৰু হৈ আছে, মই ইহঁতৰ ঘৰত গ'লোঁ, মোক গৰু এটা কাটি দিলে, গৰুটো কটা অৱস্থাত মানে মই সেইখিনি কথা ক'বলগীয়া হ'ল। দম দিছোঁ মই দম দিলোঁ, তাৰপৰা মোক আহি পিনি সিহঁতি কেছ কৰিছে, মোৰ ওপৰত কেছ কৰি দুমাহৰ আগত কেছ কৰিছিলে, সেইটো দুমাহ এতিয়া কেছ নহয়, দুমাহৰ আগৰ কেছে। আপোনাক ক'ত ক'ত মাৰিছে? মাৰিছে মোক চৰ মাৰিছে, ঘৰৰ ওচৰতে মাৰিছে, মোক বেলেগত ক'তো মৰা নাই, তাত দম দিছে মোক। তাৰপিছত মাটি কথা কৈছে, তহঁতক মাটি দিছোঁ আমি কৈছে, সেইটো আচলতে আমাৰ মাটি হয়, সিহঁতি কৈ থাকে আমাৰ মাটি আমাৰ মাটি। সিহঁতি মেইনলি মাটি কথা কৈ লৈ মোক বহুত দম দিছে তাত, এইটো মাটিত তহঁতি থাকিবলৈ নাপাওঁ, আমাৰ মাটি, তহঁতক খাব দিছোঁ, বব দিছোঁ, থাকিব দিছোঁ। আৰে মাটিখিনি লৈ সিহঁতি সদায় মানে মাটি কথাটোৱে কয়। এতিয়া মোক য'ত থানাত লৈ গৈছে নহয়, বেছি জেং নলিয়াবি গৈছে, মাটি কথা লৈ লৈ তহঁতি প্ৰব্লেম উলিয়াইছে, এইটোৱে প্ৰব্লেমটো কৈছে। তহঁতি মাটিৰ কাৰণে কাজিয়া লাগি থাকিব কৈছে, তহঁতক মাটিটো দিছোঁ যখন তহঁতি থাক কৈছে তাত। আৰে আমি বাৰী পাতি থৈছোঁ, আমাৰ বাৰীহে, সিহঁতি আমাৰ বাৰী মতেতো চলিব ন, সিহঁতৰ মতে কেনেকৈ চলিব? সমস্যাটো সদায় চলি আছে নেকি? সদায় নহয়, আজি বছৰ বছৰ পৰা চলি আছে।